নমস্কাৰ আপোনাক স্বাগতম আপুনি চাই আছে মিডডে 18 মই জয়ন্ত মাধৱ গোস্বামী আৰু মিডডে 18 আৰম্ভ কৰিছো মানকাচৰৰ এটা খবৰৰে মানকাচৰৰ এখন আজব বিদ্যালয় 8 গৰাকী শিক্ষার্থীৰ বিপৰীতে বিদ্যালয়খনত আছে 9 গৰাকী কৈ শিক্ষয়িত্ৰী কিন্তু তাৎপৰ্যপূৰ্ণ কথাটো হল এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত এগৰাকী শিক্ষার্থীও উত্তীৰ্ণ হ'ব নোৱাৰিলে এই বিদ্যালয়খনৰ পৰা এই আজব বিদ্যালয়খন হৈছে মানকাচৰৰ জাউডাঙা কস্তুৰবা গান্ধী বালিকা বিদ্যালয় High school শিক্ষান্ত পৰীক্ষাৰ ফোচনিয়া ফলাফলৰ বাবে এতিয়া শিক্ষয়িত্ৰীৰ বিৰুদ্ধে জাঙৰ খাই উঠিছে অভিভাৱকৰ লগতে স্থানীয় লোকসকল আমি এখন বিদ্যালয় খবৰ এই মুহূৰ্তত আপোনাক জনাইছো এখন বিদ্যালয় আছে মানকাচৰত এখন আজব বিদ্যালয় কাৰণ 8 গৰাকী শিক্ষার্থীৰ বিপৰীতে বিদ্যালয়খনত আছে 9 গৰাকী কৈ শিক্ষয়িত্ৰী কিন্তু তাৎপৰ্যপূৰ্ণ কথাটো হল এইবাৰ সদ্য ঘোষিত হাই স্কুল শিক্ষান্ত পৰীক্ষাত এগৰাকী শিক্ষার্থীও উত্তীৰ্ণ হ'ব নোৱাৰিলে এই শিক্ষানুষ্ঠানখনৰ পৰা এই বিদ্যালয়খন হৈছে মানকাচৰৰ জাউডাঙা কস্তুৰবা গান্ধী বালিকা বিদ্যালয় হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ হোচনিয়া ফলাফলৰ বাবে এতিয়া শিক্ষয়িত্ৰীসকলৰ বিৰুদ্ধে জাঙৰ খাই উঠিছে অভিভাৱকসকলৰ লগতে স্থানীয় লোকসকল 9 গৰাকী শিক্ষয়িত্ৰী আছে মাথো 8 গৰাকী শিক্ষার্থী 8 গৰাকী শিক্ষার্থীৰ বিপৰীতে 9 গৰাকী শিক্ষয়িত্ৰী থকাৰ পিছতো কিয় এজনো ছাত্র বা শিক্ষার্থী উত্তীৰ্ণ নহল হাইস্কুল শিক্ষান্ত পৰীক্ষাত তাকে লৈ মুহূৰ্তত প্ৰশ্ন উত্থাপন হৈছে আৰু এই বিষয়টো সন্দৰ্ভত অধিক খবৰ আমি লাভ কৰিম আমাৰ মানকাচৰৰ সাংবাদিক শাহজাহানৰ সৈতে এই মুহূৰ্তত আমি যোগাযোগ স্থাপন কৰিছো পোনপটীয়া সম্প্ৰচাৰত শাহজাহান আলী আপোনাৰ সৈতে সংযুক্ত হৈছো এটা আজব কথা যে গাইপতি এজনকৈ শিক্ষয়িত্ৰী থকাৰ পিছতো একোগৰাকীকৈ শিক্ষয়িত্ৰী থকাৰ পিছতো এই 8 গৰাকী শিক্ষার্থী উত্তীৰ্ণ হ'ব নোৱাৰিলে হাইস্কুল শিক্ষান্ত পৰীক্ষাত হয় জয়ন্ত নিশ্চিতকৈ কব লাগিব দক্ষিণৰ মানকাচৰ জিলা যি কস্তুৰবা গান্ধী বালিকা বিদ্যালয় আছে ভাই বালিকা বিদ্যালয়ত 9 গৰাকীকৈ শিক্ষয়িত্ৰী থকাৰ পিছতে কিন্তু 8 গৰাকীকৈ শিক্ষাৰ্থী অৱতীৰ্ণ হ'ব পৰা নাই হাইস্কুল চূড়ান্ত পৰীক্ষাত মই ইয়াৰ সামগ্ৰিক দৃশ্য মোৰ সতীৰ্থ দেখাব এয়া হৈছে কস্তুৰবা গান্ধী বালিকা বিদ্যালয়ৰ দৃশ্য দক্ষিণৰ মানকাচৰ জিলাত কিন্তু দেখা গৈছে যে এই কস্তুৰবা গান্ধী বালিকা বিদ্যালয়ত কিন্তু এজনীকৈ গাইপতি ছাত্ৰী থকাৰ পিছতো কিন্তু এজনীয় পাছ কৰিব নোৱাৰিলে হাইস্কুল চূড়ান্ত পৰীক্ষাত তাৰ কাৰণে কিন্তু জাঙৰ খাই উঠিছে স্থানীয় ৰাইজ আৰু অভিভাৱকসকলে মই স্কুলৰ সামগ্ৰিক দৃশ্য মই দেখাবলৈ যত্ন কৰিম কেৱল নিউজ18ৰ দৰ্শকসকলক এয়া হৈছে কস্তুৰবা গান্ধী বালিকা বিদ্যালয়ৰ দৃশ্য কস্তুৰবা গান্ধী বালিকা বিদ্যালয়ত কিন্তু দেখা গৈছে অনাগত দিনত কিন্তু ৰাইজে কিন্তু কৈ আহিছিলে যে স্কুলত কিন্তু যি শিক্ষয়িত্ৰীসকলে আছে ক্লাছ নকৰি কিন্তু এওঁলোকক কিন্তু কাম কৰোৱা পৰিলক্ষিত হৈছে মোৰ এতিয়া ইয়াৰ একাংশ স্থানীয় ৰাইজ আছে মই ৰাইজৰ পৰা পোনে পোনে জানিবলৈ যত্ন কৰিম আচলতে কি হৈছে 9 গৰাকীকৈ শিক্ষয়িত্ৰী থকাৰ পিছতো 8 গৰাকীকৈ শিক্ষাৰ্থী কিয় পাছ নকৰিলে দাদা কি কি ক'ব এইটো যিটো মানে কি এইটো সম্পূৰ্ণৰূপে মানে দেৱালৰ ভিতৰত থাকে এওঁলোকে আমিতো গমেই নাপাওঁ যে কেনেকুৱা ভিতৰত পঢ়া শুনা কৰি থাকে এইটো গোটেই দিন এটা মানে গেটটো যেটা আছে এইটো তলা মৰা থাকে আমি গমেই না ইয়াৰ আগতে যেতিয়া ৰেজাল্ট হোৱা নাই যেতিয়ালৈকে মানে মেট্ৰিকৰ ৰেজাল্ট হয় তেতিয়ালৈকে মই ভাবিছিলোঁ যে ঠিকে আছে আমাৰ কস্তুৰবা বালিকা বিদ্যালয়ৰ পঢ়া শুনা ভালে চলি আছে আজি ৰেজাল্ট ওলাইছে গোটেই অসমে গম পাইছে যে আমাৰ ৰেজাল্টটো কেনেকৈ হৈছে আৰু ৰেজাল্ট যেতিয়া বেয়া হয় তেতিয়া সকলোৱে গম পাই যে পঢ়া শুনা নিশ্চয় বেয়া এইকাৰণে আমাৰ ৰেজাল্টটো বেয়া হৈছে এইকাৰণে অসম চৰকাৰৰ ওচৰত মই এইটোৱে মানে ইয়াত মানে আবেদন কৰিছোঁ যেতিয়া মানে আমাৰ বালিকা বিদ্যালয় ছিষ্টেম যিটো ছিষ্টেম কৰিলে মানে দুখীয়া ল'ৰা ছোৱালীবিলাকে পাছ কৰিব পাৰে ছোৱালীবিলাকে পাছ কৰিব পাৰে দুখীয়া মানুহ হয় কাৰণে যে এইটো চৰকাৰে কৰিছে এইটো যেন সাফল্য হয় এইটোৱে আমাৰ আবেদন এইটো আমি কি ক'ম এইটো যিটো মানে যিবিলাক শিক্ষাৰ্থী আছে এওঁলোকে যে মানে কেনেকুৱা এওঁলোকৰ কি প্ৰতিভা আমি এইটো এতিয়া গম পাইছো এইটো মানে কি আমিতো নাজানো নহয় এইটো আৰু এজন আছে কি ক'ব দাদা এইটো এইটো কৰে কাম কৰা নহ'লে তেওঁ কিয় পাছ কৰিব নোৱাৰিব কাম নকৰিলে পাছ কৰিব নোৱাৰাৰ কাৰণটো কি এইটো 9 জন মেডাম থাকা সত্ত্বেও যদি 7 জন শিক্ষার্থী পরীক্ষা দিয়ে এজনেও পাস করব নোৱাৰে তেনেহলে কেনেকৈ হ'ব আমালোকৰ ৰাইজৰ পৰা এইটোই দাবী চৰকাৰৰ ওচৰত যে ইমিডিয়েটলি এই মেডামবিলাকক ট্ৰান্সফাৰ দিব লাগে
হয় জয়ন্ত নিশ্চিতকৈ এটা কথা কব লাগিব যে যি কস্তুরবা গান্ধী বালিকা বিদ্যালয় আছে ঝাউরাং শাহজাহান এই মুহূর্তে জানিব বিচাৰিম যিসমূহ দৃশ্য এই মুহূর্তে আমি দেখি আছো এই দৃশ্যৰ পৰা অনুমান কৰিব পৰা যায় যে হয়তো সেই কথা আপুনি ভালদৰে জানিব বিদ্যালয়খনৰ আন্তঃগাঁথনিও যথেষ্ট উন্নত বুলি কব লাগিব গৃহ সুন্দৰ গৃহ আছে বিদ্যালয় গৃহ সুন্দৰ আৰু তাৰ পিছতো এনেকুৱা ধৰণৰ এটা পৰিৱেশ এই বিদ্যালয়খনত শাহজাহান শুনিছে আপুনি এই মুহূর্তত হ্যাঁ জয়ন্ত হয় শাহজাহান আমি যে দৃশ্য কব লাগিব যে বিদ্যালয়ত কিন্তু চব্বিশ ঘন্টা ধরে কিন্তু বিদ্যালয়ত শিক্ষার্থী সকলে কিন্তু থাকার পিছত কিন্তু তার পিছত কিন্তু বিদ্যালয়ের যে ছাত্রী সকল আছে ছাত্রী সকলে কিন্তু পরীক্ষাত অবতীর্ণ হব পারে বড় আরো আরো এজনী অভিভাবক আছে কি কব আমি কম যে ইয়াত কোনো মেডামে রাতিত না থাকে আৰু মোর যিখিনি গাছপালা আছে এইবিলাকর বস্তু লৈ লড়াবিলাক তাত ঢেলাই ঢেলাই দিয়ে এইটুকু ক্লাস হয় কিন্তু রাতেপা দশটা এগারোটা বাজত আহে আর রাতে একো ম্যাডামও না থাকে আবেলিও না থাকে হয় জয়ন্ত নিশ্চিতকৈ এটা কথা কব লাগিব যে এইখন বিদ্যালয়ৰ যি অভিযোগ অভিযোগৰ ওপৰত অভিযোগ উঠিছে যে ক্লাছ নকৰি কিন্তু বিদ্যালয়ৰ যি যিবোৰ শিক্ষয়িত্ৰী আছে শিক্ষয়িত্ৰীসকলে ৰাতি হ'লে ঘৰত গুচি যায় আৰু পুৱা এঘাৰ বাৰ বজাত কিন্তু স্কুলত আহি উপস্থিত হয় জয়ন্ত বহু অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে এই নগৰাকী শিক্ষয়িত্ৰীৰ বিৰুদ্ধে সময়মতে তেওঁলোক উপস্থিত নহয় তেওঁলোকৰ উপস্থিতিও নিয়মীয়া নহয় যি দৃশ্য আমি দেখিছোঁ শাহজাহান এই মুহূৰ্তত আন্তঃগাঁথনিও যথেষ্ট উন্নত বুলিয়ে ক'ব লাগিব এই বিদ্যালয়খনৰ এতিয়া জানিব বিচাৰিম এই আঠগৰাকী শিক্ষাৰ্থী দশম মান বা মেট্ৰিক কেণ্ডিডেট আছিল নেকি নে সৰ্বমুঠ কিমানগৰাকী শিক্ষাৰ্থী আছে এই বিদ্যালয়খনত হয় জয়ন্ত সর্বমুঠ আটগাকী ছাত্রীয় পরীক্ষা দিছে কিন্তু টোটেল স্টুডেন্ট কিমান আছে মই এই মুহূর্তে জানিব পৰা নাই হয় ধন্যবাদ ধন্যবাদ জনাম শাহজাহান এই মুহূর্তে আপনার আর শাহজাহান এই মুহূর্তে এই বিদ্যালয়খনের পরিবেশ দেখুয়াইছে যময়ত রাজ্যের একাংশ বিদ্যালয়ত শিক্ষার্থীর অনুপাতে শিক্ষক শিক্ষয়িত্রীর অভাব কিন্তু তার এক সম্পূর্ণ বিপরীত ছবি মানকাচৰৰ এই বিদ্যালয়খনত যত শিক্ষার্থী মাত্র আটগাকী তার বিপরীতে আছে নগৰাকীকৈ শিক্ষয়িত্রী কিন্তু তার পিছতো ফলাফল শূন্য এগৰাকী শিক্ষার্থীও উত্তীর্ণ হব নোৱাৰিলে সদ্যঘোষিত হাইস্কুল শিক্ষান্ত পরীক্ষাত আর তার পিছতেই জাঙুর খাই উঠিছে সচেতন অভিভাবকসকল সচেতন রাইজ মাজুলীত উপস্থিত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা বদুলা পদ্মতার আবির্ভাব মহোৎসবত অংশগ্রহণ করব আজি মুখ্যমন্ত্রী ডক্টর শর্মায় উত্তর কমলাবাড়ী সত্রত আয়োজন করা হয়েছে এই মহোৎসবর মুখ্যমন্ত্রী উদ্বোধন করব উত্তর কমলাবাড়ী সত্রর নবনির্মিত কীর্তন ঘর তিনিদিনাক অনুষ্ঠিত হয়েছে সমন্বয় সাংস্কৃতিক এই সমারোহ আর বিশেষ কার্যসূচীত অংশগ্রহণ করবলৈ এই মুহূর্ত মাজুলীত উপস্থিত হয়েছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা বদুলা পদ্মতার আবির্ভাব মহোৎসবত অংশ লব উত্তর কমলাবাড়ী সত্রত আয়োজন করা হয়েছে এই মহোৎসবর মুখ্যমন্ত্রী উদ্বোধন করব উত্তর কমলাবাড়ী সত্রর নবনির্মিত কীর্তন ঘরের তিনিদিনাক অনুষ্ঠিত হয়েছে সমন্বয় সাংস্কৃতিক সমারোহ কার্বি পাহাৰত পুৱাৰে পৰা অব্যাহত আছে ভোট যুদ্ধ ছাব্বিশটাকৈ পৰিষদীয় সমষ্টিৰ বাবে পুৱাৰে পৰা অনুষ্ঠিত হৈছে ভোট গ্ৰহণ প্ৰক্ৰিয়া বেলটৰ জৰিয়তে আজি 165গৰাকী প্ৰাৰ্থীৰ ভাগ্য বন্দী কৰিব ভোটাৰসকলে মুঠ 906টা ভোটগ্ৰহণ কেন্দ্ৰত পুৱা 7:30 বজাৰ পৰা চলি আছে ভোটগ্ৰহণ আৰু পুৱাৰে পৰা ভোটগ্ৰহণ কেন্দ্ৰসমূহত দেখিবলৈ পোৱা হৈছে ভোটাৰৰ দীঘলীয়া শাৰী আর এই পরিবেশ আমাক দেখুৱাই আহিছে কার্বি পাহাৰৰ পৰা আমাৰ সাংবাদিক জ্যেষ্ঠ সাংবাদিক বিপুল ব্ৰমণে প্ৰতিটো ভোটগ্ৰহণ কেন্দ্ৰলৈ যাবলৈ চেষ্টা কৰিছে আৰু এই ভোটগ্ৰহণ কেন্দ্ৰসমূহৰ এই পৰিবেশ আমাক দেখুৱাই আহিছে সময় যিমানেই বাগৰিছে সিমানেই যেন ভোটাৰৰ দীঘলীয়া শাৰী এই মুহূৰ্তত বৃদ্ধি পাইছে ভোটগ্ৰহণ কেন্দ্ৰসমূহত কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজেৰে শান্তিপূৰ্ণভাৱে চলি আছে ভোটগ্ৰহণ প্ৰক্ৰিয়া হেল্ল'
আমি এই মুহূর্তে পোনপটীয়া সম্প্রচারত সংযুক্ত হম আমার সাংবাদিক জ্যেষ্ঠ সাংবাদিক বিপুল বর্মন পোনপটীয়াকৈ ইতিমধ্যে সংযুক্ত হয়েছে আমার সঙ্গে। বিপুল, পুৱাৰে পুৰা আপুনি মাৰাথনভাৱে দেখুৱাই গৈছে আমাক ভোট গ্রহণ, বিভিন্ন ভোট গ্রহণ কেন্দ্রত আপুনি উপস্থিত হয়েছে, কেইবাটাও সমষ্টির এই ভোট গ্রহণ কেন্দ্রের খবর আমাক জনাইছে, কত কি প্রতিদ্বন্দ্বিতা হব সেই বিষয়ে আমাক জনাইছে। বিপুল, এই মুহূর্তে জানিব বিচাৰিম এই সমষ্টি সমূহৰ হেভিওয়েট প্রার্থীসকলৰ বিষয়ে। হেভিওয়েট প্রার্থীসকল কোন কোন সমষ্টিত আছে, কেনেকুৱা হব এইবারের এই যুঁজখন হেভিওয়েট প্রার্থীসকলৰ মাজত? আমি দেখাইছিল আর বর্তমান যেগুলি বিধায়ক বিদ্যা সিং ইংলিঙে ভোট দিয়া দেখাইছিল, তার উচরতে ধনশিরি সমষ্টির নেক্সট লাইভত আমি ধনশিরি সমষ্টি দেখালো, তারপর আমি সিংহাসন দেখালো। আসলতে আমি আমার সিনিয়র ক্যামেরা পার্সন প্রভাস সিং আর ময় আমি প্রতিটি সমষ্টি চুই যাবলে বিচারিছো। সিংহাসনের পিছত আমি লাংফেরত দেখাইছো, লাংফেরর বা ফুলনি, আর এটা আমি আহি উপস্থিত আছো মহামায়া সমষ্টি। ইয়াত প্রায় 26,000 ভোটার আছে এই পরিষদীয় সমষ্টিট, আর এটা এই ভোট গ্রহণ কেন্দ্র মহামায়া এল পি স্কুলত ভোটদান চলি আছে। মই আপনার কোনবোর হেভিওয়েট প্রার্থী আছে গোটে 26টা সমষ্টি এইটা কম, কিন্তু এবার মই পরিবেশটা দেখাইছো যে ধর এই ধরনের মূল সম্মুখতো আপনার লাইন আছে এনে ধরনের যে তেখেতসকলে ইয়াত ভোটদান করবর কারণে। আর বেলটত এবার মুখ্যমন্ত্রীয়ে কৈছিলে সেইদিনাখন প্রচার করতে যে এয়া শেষরটো নির্বাচন হবো, ইয়ার পিছন ইভিএম করব, গতি বেলটর এই সোয়াদ বেলটর এই আমেজ লবর কারণে এই সকল লোক আহিছে। বেলটত যেহেতু নহয় এবার বেলটত ভোট হবো, ইভিএমত নহয়, গতি বেলটর এই ভোট দিবলে তেখেতসকল আহিছে। আর চাওক আমি দুই এজন যেহেতু ভোটার আছে তেওঁলোকৰ লগত কথা পাতিম। ভাইটি ভোট দিলা নে তোমাৰ? মহামা সমষ্টি আমি, এইটো মহামা এল পি স্কুল, এইটো আমাৰ বজাৰ, আমি বজাৰৰ হয়। ইয়াত দুটা ভাগ আছে, এইটো গাঁৱৰ ভোট ইয়াতে পৰি আছে মহামা সমষ্টিৰে, আৰু এইটো হৈছে আমাৰ দক্ষিণ টাউনৰ, টাউনৰ আমি ইয়াতে দিওঁ মহামা এল পি স্কুলত। হ্যাঁ জয়ন্ত, এই মহামায়া সমষ্টিত চারিজন প্রার্থী আছে। ইয়াত মূল প্রার্থী হল আপনার ভারতীয় জনতা পার্টির, হল লুনসিং তেরণ, আর বিরুদ্ধে আপনার কংগ্রেসের পর আছে বিদ্যা সিং রংপি। এটা সামগ্রিকভাবে যদি মানে 26টা সমষ্টির হেভিওয়েট ক্যান্ডিডেট কোম, তো আপনার দুয়ারামলাত আছে প্রভাত আর আপনার বিজেপি ক্যান্ডিডেট, তাতে আকো কংগ্রেসের ক্যান্ডিডেট বিজয় তেরণ আছে। ঠিক তেনেধরণে আপনি যদি বিথুং রেংথেমাত তুলিরাম রংহাং আছে, আর তার কাশর কপিলি সমষ্টিট আপনার পবন কুমার, বিজেপির প্রার্থী, বিরুদ্ধে উঠিছে কারেং ফাংসুপি, কংগ্রেসের ক্যান্ডিডেট, আর তাতে বাজং দিছ বলে এজন ইন্ডিপেন্ডেন্ট উঠিছে। ঠিক তেনেধরণে আমি মঙ্গল সিং টিমুং উঠিছে আপনার হামরেণত, আর এফালে যদি আমি নমাতে রিতে সিংহি, খুব হাই প্রোফাইল ক্যান্ডিডেট, আর বিরুদ্ধে কংগ্রেসের উঠিছে এক্স ইএম অশোক তেরণ। আর মানে মহামায়ার কথা কলো ইয়ার আগতে আপনার মানে কব বিচার, ইয়ার পিছত লাংহিংত আগতে হাগ্রামার দিনত আসলে তরেন্দ্র ব্রহ্ম, এটা টিকট দিয়া নাই বিজেপিয়ে, বিজেপিয়ে টিকট দিছে বিলমোহন খাখলারিক। তারপর আপনি যদি অকমান আগত যায় তেনেহলে ফুলনি সমষ্টিত কাংবুড়া কিলিংক বিজেপিয়ে টিকট দিছে। ঠিক তেনেকে আপনার মধুরাম লেকটেক দিছে আপনার লাংফের সমষ্টিত, আর লাংফের সমষ্টিতে আকো ছসুম রংহাঙর ছোয়ালী উঠিছে, আর তারপরে তাতে নির্দলীয় উঠিছে ফুডিং তেরণ। তারপর আপনি সিংহাসনত যদি যায় তো অমর টিসে উঠিছে, তাতে জেয়ায় কাঠারও উঠিছে, আর তাতে আপনার তার অকমান আগবাড়ি গেলে লুম্বাজঙ্গক জনি টিমুং উঠিছে, তাতে কংগ্রেসের ক্যান্ডিডেট আপনার রাতুল তেরণ। আর ঠিক তেনেধরণে আপনি ধনশিরি সমষ্টিত যদি কয়, তাতে বা নতুন ক্যান্ডিডেট পাইছে তিলোত্তমা হাসনু, আর বিরুদ্ধে তাতে আপনার নিশো তেরাংপি বলে খুব টাফ ফাইট দিছে দুইজনের নেক টু নেক। আর ঠিক তেনেধরণে বুকাজান যদি বিধানসভা সমষ্টিত বরজানত সূর্য রংফার উঠিছে বিজেপিরপরা, তারপর বুকাজানত মাধুর্য ঢেকিয়াল ফুকন আছে বিজেপিরপরা, সরুপথারত কাদম তেরাংপিয়ে টিকট পাইছে, সসেং ধেন্তাত কাছে এটা বর্তমানের ইএম তেখেতে কাছে টিকট পাইছে তাত, আর আপনার দেওপানীত এবার নতুনকে শ্রবণ বলে এজনক বিজেপিয়ে টিকট দিছে, শ্রবণ তেলেঙ্গা, আর নীলিপত পবিত্র রংপি, আর ঠিক তেনেধরণে লাস্ট যুক্ত সমষ্টি দুয়ারবাগরি, তাত রিচার্ড টকবিক টিকট দিছে ভারতীয় জনতা পার্টিয়ে, গতি স্যামসন ইংটি নীলিপত কংগ্রেসের প্রার্থী। এনে ধরনের আপনার হাই প্রোফাইল ক্যান্ডিডেট নাম কলো, করকান্তি সমষ্টিত রাজু টিশ খেলিছে, তার খরসিং ইংটির লড়াই আকো কংগ্রেসের পর খেলিছে, হাওড়াঘাটতো আপনার মূর বাফলে আপনার হাওড়াঘাট আছে, গতি পরিষদত এটা এনে ধরনের এই প্রার্থীসল মাজত 165 ক্যান্ডিডেট আছে, তেওঁলোকৰ ভাগ্য আজি বন্দী হয়ে আছে। আর 12 তারিখে
ইয়াত ভোট গণনা হ'ব ডিপুত হ'ব আপোনাৰ যিটো হামৰণত ভোট গণনা হ'ব বোকাজানত ভোট গণনা হ'ব তিনিটা স্থানত আৰু সেইদিনাই আমি জানিব পাৰিম যে কোনে শেষ হাঁহি মাৰিব জয়ন্ত হয় বিপুল আপুনি লাইনত থাকিব আমাৰ সৈতে সংযুক্ত হৈ থাকক আমাক বিপুলে জনাইছে হেভিৱেট প্ৰাৰ্থীসকলৰ খবৰ কেইবাগৰাকীও হেভিৱেট প্ৰাৰ্থী আছে আৰু বিস্তৃতভাৱে বিপুলে এইখিনি তথ্য আমাক জনাইছে এই মুহূৰ্তত সৰুপথাৰলৈ যাম সৰুপথাৰত আছে আমাৰ সাংবাদিক দেৱাশিষ গৌতম দেৱাশিষ সৰুপথাৰৰ কোনটো ভোটগ্ৰহণ কেন্দ্ৰত আপুনি এই মুহূৰ্তত উপস্থিত আছে এই মুহূৰ্তত ভোটাৰৰ উপস্থিতি কেনেকুৱা ভোটদানৰ হাৰ এইখিনি মুহূৰ্তলৈকে কিমান কি তথ্য আছে আপোনাৰ হাতত হয় জয়ন্ত মই বৰ্তমান সৰুপথাৰ সমষ্টি অন্তৰ্গত খুদাম হাইস্কুলত আছোঁ আৰু খুদাম হাইস্কুলত মই দেখুৱা পৰিৱেশ দেখুৱাব অনুৰোধ কৰিছোঁ পুৱাৰ পৰাই ইয়াত ভোটদান কৰিবলৈ লোকসকল ওলাই আহিছে বিৰি দি বাট নোপোৱা অৱস্থাত যদিও এতিয়া দুপৰীয়া হৈছে যথেষ্ট গৰম তেওঁলোকে বিচনী মাৰি মাৰি শাৰীত থিয় হৈ আছে তথাপিও কিন্তু ভোটদান কৰা যি উৎসাহ বা যিধৰণে ভোটদান কৰিবলৈ ওলাই আহিছে সঁচাকৈ ক'ব লাগিব আৰু বিশেষকৈ সকলো লোক এই সমষ্টি যথেষ্ট সৰু সমষ্টি হোৱাৰ পিছতো কিন্তু ইয়াত যথেষ্ট সংখ্যক লোক ওলাই আহিছে এতিয়া দুপৰীয়া বাৰ বাজিছে বাৰ বাজিব সময়তো ইয়াত কিন্তু দীঘলীয়া শাৰী পৰিলক্ষিত হৈছে ভোটাৰ আৰু তেওঁলোকে সকলোৱে এটাই কথা কৈছে যে তেওঁলোকে ওলাই আহিছে ভোটদান কৰিবলৈ কাৰ্বি সাহিত্য শাসিত পৰিষদৰ সৰুপথাৰ সমষ্টিৰ বাবে তেওঁলোকে ভোটদান কৰিবলৈ ওলাই আহিছে আৰু যি এক পৰিৱেশ পুৱাৰ পৰা এই ধৰণে দীঘলীয়া শাৰী পৰিলক্ষিত হৈছিল সৰুপথাৰ সমষ্টিত আৰু সৰুপথাৰ সমষ্টি সকলো ওলাই আহিছে যথেষ্ট দূৰৰ পৰা তেওঁলোকে আহিবলগীয়া হয় পাহাৰৰ কাষৰ পৰা তেওঁলোকে আহিবলগীয়া হয় কিন্তু তেওঁলোকে আহিছে আহি ইয়াত অতিপাত গৰমৰ মাজতো তেওঁলোকে ইয়াত আহি ৰখি আছে ৰখি তেওঁলোকে এটাই আশা তেওঁলোকে পুনৰ পচন্দ প্ৰাৰ্থীগৰাকী ভোটদান কৰিব ভোটদান কৰিব ওলাই আহিছে মোৰ লগত কেইবাজনো লোক আছে মই তেওঁলোকৰ ওচৰৰ পৰা যাব বিচাৰিছোঁ দাদা যথেষ্ট গৰম পৰিছে কিন্তু তথাপিও দীঘলীয়া শাৰী পৰিলক্ষিত হৈছে কি ক'ব আপুনি মানে ক'ব মানে এইটো আমাৰ যিটো প্ৰাৰ্থী আমাৰ কাদম তেৰাংপি তাত জিকাবৰ কাৰণে আমি যিমান গৰম হ'লেও থাকিব আৰু যথেষ্ট শ্ল' হৈছে ইয়াত যিহেতু ভোটদান প্ৰক্ৰিয়া যথেষ্ট শ্ল' হৈছে কি ক'ব লেহেমীয়া হৈছে গতি লেহেমীয়া হৈছে লেহেমীয়াটো হৈছে সেইটো ফিচাৰী অফিচাৰ বোলে কম বুলি গৈছিলোঁ কিন্তু ফিচাৰী অফিচাৰ ভাত খাবলৈ গৈছে যে আহিলে আমি কম মানে অলপ সোনকালে কৰি দিব বুলি হয় যদি তেওঁলোকে অভিযোগ কৰিছে যে তেওঁলোকৰ যথেষ্ট লহেমীয়া গতিত ভোটদান প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু এটা কথা যিহেতু এইবাৰ বেলত পেপাৰত ভোটদান প্ৰক্ৰিয়া চলিছে সেয়া কিছু লেহেমীয়া গতি নিশ্চয় হৈছে কাৰণ বিশেষকৈ মানুহ যিসকল ভোটাৰ আহিছে তেওঁলোকে দীঘলীয়া শাৰী ৰখি থাকিবলগীয়া হৈছে সেইকাৰণে সকলোৱে অভিযোগ কৰিছে কিছু লেহেমীয়া হৈছে বুলি তথাপি মই যিহেতু যথেষ্ট লোক আছে দাদা ওলাই আহিছে কি আশা কৰিছে এইবাৰ নতুন পৰিষদখনৰ ওপৰত আমি আশা কৰিছোঁ এইবছৰ গভৰ্ণমেণ্ট যদি জিকিলে আমাৰ গাঁৱৰ ৰাইজৰ ভাল ভাল ব্যৱস্থা কৰিব য'ত আমাৰ খোৱা পানী ফেচিলিটি নাই ভাল ভাল স্কুল ৰিপেয়াৰিং ভালকৈ কৰিব ইলেক্ট্ৰিক ফেচিলিটি চবে দিব আৰু আমাৰ ৰাস্তা ভাল কৰিব বুলি আমি আশা কৰিছোঁ সকলোৱে বিচাৰিছে ৰাস্তা পদূলি ভাল হওক আপুনি কি ক'ব কি বিচাৰিছে নতুন পৰিষদখন হয় সকলোৱে বিচাৰিছে যে নিজৰ ৰাস্তা পদূলি ভাল হওক যথেষ্ট মহিলাও উপস্থিত আছে বাইদেউ ভোটদান কৰিবলৈ আহিছে বহুতেই ৰখি আছে কি ক'ব এই মুহূৰ্তত এইসকল মহিলা যথেষ্ট সময় ৰখি আছে এই ধৰণে যথেষ্ট গৰম পৰিছে আজি যিহেতু দিনটো যথেষ্ট গৰম সূৰ্য ৰশ্মি যথেষ্ট তপত হৈ পৰিছে আজি তথাপিও কিন্তু তেওঁলোকৰ উৎসাহ কমা নাই যিহেতু তেওঁলোকে ভোটদান কৰিবলৈ ওলাই আহিছে নতুন নতুন পৰিষদখনত তেওঁলোকৰ ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ ওলাই আহিছে আৰু এইধৰণে দুপৰীয়া 12 বজাতো এটা দীঘলীয়া শাৰী পৰিলক্ষিত হৈছে সৰুপথাৰ ভোটগ্ৰহণ কেন্দ্ৰত জয়ন্ত হয় ধন্যবাদ দেৱাশিষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক আৰু প্ৰচণ্ড গৰমক নেওচি এনেদৰে হাতে হাতে ছাতি লৈ শাৰীত থিয় দিছেহি এইসকল ভোটাৰ ৰাইজে আৰু নতুন পৰিষদৰ পৰা বহু আশা কৰিছে উন্নয়নৰ কামনা কৰি এনেদৰে ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ ওলাই আহিছে ভোটাৰ ৰাইজ আৰু 165গৰাকী ভোটাৰৰ 165গৰাকী প্ৰাৰ্থীৰ আজি ভাগ্য বন্দী কৰিছে এইসকল ভোটাৰে বেলটত আৰু এনেদৰে শান্তিপূৰ্ণভাৱে 906টা ভোটগ্ৰহণ কেন্দ্ৰত পুৱা 7:30 বজাৰ পৰা অব্যাহত আছে ভোটদান প্ৰক্ৰিয়া য'ত প্ৰত্যেকটো ভোটগ্ৰহণ কেন্দ্ৰতে ভোটাৰৰ দীঘলীয়া শাৰী পৰিলক্ষিত হৈছে আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মন আৰু সৰুপথাৰৰ পৰা দেৱাশিষ গৌতমে ভোটগ্ৰহণ কেন্দ্ৰসমূহৰ এই পৰিৱেশ সামগ্ৰিক ৰূপত আমাক দেখুৱাই আহিছে আৰু কেইবাগৰাকীও হেভিৱেট প্ৰাৰ্থী আছে আৰু হেভিৱেট প্ৰাৰ্থীসকলৰ মাজত বিগ ফাইট কাৰ কাৰ মাজত অনুষ্ঠিত হ'ব সেই কথাও ইতিমধ্যে আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনে জানিবলৈ দিছে কোনটো সমষ্টিত ত্ৰিকোণীয় প্ৰতিদ্বন্দ্বিতা হ'ব কোনটো সমষ্টিত দ্বিকোণীয়া হ'ব কোনটো সমষ্টিত চাৰিকোণীয় প্ৰতিদ্বন্দ্বিতা হ'ব সকলো কথা আমাক জনাইছে আৰু ইফালে কাৰ্বি পৰিষদীয় নিৰ্বাচনৰ লগতে আজি অনুষ্ঠিত হৈছে বিটিচিৰ কোকলাবাৰী পৰিষদীয় সমষ্টিৰ উপ নিৰ্বাচনৰ ভোটগ্ৰহণ কোকলাবাৰী পৰিষদীয় সমষ্টিৰ উপ নিৰ্বাচনত 4গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় কৰিব 73,416গৰাকী ভোটাৰে
সমষ্টিটোৰ 97টা ভোটগ্ৰহণ কেন্দ্ৰত পুৱাৰে পৰা অব্যাহত আছে ভোটগ্ৰহণ। আজি বেলট বাকচত বন্দী হ'ব ইউ পি পি এল মিত্ৰজোঁটৰ মণ্টু বড়ো, বি পি এফৰ শংকৰ বসুমতাৰী, ভি পি আইৰ লৱ কুমাৰ বড়ো আৰু নিৰ্দলীয় প্ৰাৰ্থী হীৰেণ শৰণীয়াৰ ভাগ্য। এফালে কাৰ্বি স্বায়ত্ত পৰিষদৰ নিৰ্বাচন, 26টা সমষ্টিৰ বাবে নিৰ্বাচন ভোটগ্ৰহণ চলি আছে আৰু তাৰ সমান্তৰালকৈ বি টি চিত এটা সমষ্টিত উপ নিৰ্বাচন, পৰিষদীয় এটা সমষ্টিৰ উপ নিৰ্বাচনৰ ভোটগ্ৰহণ পুৱাৰে পৰা চলি আছে। এই ভোটগ্ৰহণ প্ৰক্ৰিয়া 4গৰাকীৰ প্ৰাৰ্থীৰ ভাগ্য আজি নিৰ্ণয় কৰিছে 73,000ৰো অধিক ভোটাৰে। শান্তিপূৰ্ণভাৱে ভোটগ্ৰহণ কেন্দ্ৰসমূহত অব্যাহত আছে ভোটগ্ৰহণ প্ৰক্ৰিয়া। মিডিয়া 18ত পলকতে চাওঁ আহক এবাৰ গুৰুত্বপূৰ্ণ কেইটামান খবৰ। নিশা এক ভয়ংকৰ ৰেল দুৰ্ঘটনাৰ পৰা সৌভাগ্যক্ৰমে ৰক্ষা পৰিল ডুমডুমাৰ ৰূপাই অঞ্চল। ডুমডুমাৰ সমীপৰ ৰূপাই তিনিআলিত নিশাৰ ৰেল ক্ৰছিঙত গেট নিদিয়াকৈ ৰেল চলাচল কৰাৰ ফলত ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হোৱাৰ পৰা কথম্পি ৰক্ষা পৰিল কেইবাজনো লোকৰ প্ৰাণ। সৌভাগ্যক্ৰমে ৰক্ষা পৰে এখন বাহনত থকা কেইবাগৰাকীও যাত্ৰী, ৰেলখনত থকা বিষয়া কৰ্মচাৰী আৰু দুৰ্ঘটনাৰ পৰা সৌভাগ্যক্ৰমে ৰক্ষা পৰা বাহনখনৰ যাত্ৰীৰ মাজত তৰ্কাতৰ্কি। ব্ৰহ্মপুত্ৰ নদীৰ খহনীয়াই কাল ৰূপ ধাৰণ কৰিছে গোৱালপাৰাত। দুই নম্বৰ বলদমাৰী চৰত বৰ লুইতে তাণ্ডৱ চলাই বহু পৰিয়ালক গৃহহাৰা কৰাৰ লগতে ভালেকেইটা ৰাজহুৱা অনুষ্ঠান প্ৰতিষ্ঠান নিচিহ্ন কৰিছে। দিনে নিশাই ব্ৰহ্মপুত্ৰৰ বুকুত বিলীন হ'বলৈ ধৰিছে শ শ পৰিয়ালৰ ঘৰ দুৱাৰৰ লগতে হেক্টৰে হেক্টৰে কৃষিভূমি। ভয়ংকৰ গোৰা খহনীয়াত সৰ্বস্ব হেৰুৱাই মূৰে কপালে হাত দিছে অঞ্চলটোৰ হাজাৰ হাজাৰ লোকে। আইন শৃংখলা নিয়ন্ত্ৰণৰ ক্ষেত্ৰত শিলচৰত দেখা হৈছে অনিশ্চয়তা। শিলচৰৰ অসম মণিপুৰ সীমান্তত চেকপোষ্ট উঠাই দিয়াৰ পিছতেই চৰম অনিশ্চয়তাত ভুগিছে সৰ্বসাধাৰণ। 15 দিন পূৰ্বে অসমৰ ফালৰ জিৰিঘাট আৰক্ষী থানাৰ অন্তৰ্গত চেকপইণ্ট উঠাই দিয়াত অসুৰক্ষিত অনুভৱ কৰিছে সাধাৰণ জনতাই। সদ্যঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত ডিগবৈৰ এগৰাকী দৰিদ্ৰ পৰিয়ালৰ ছাত্ৰীৰ সাফল্য। বিদ্যালয়ৰ হোষ্টেলত ৰান্ধনিৰ কাম কৰি পৰিয়াল চলোৱা মাতৃৰ মুখলৈ হাঁহি আনিলে সংস্কৃতি ঘোষে। এটা সৰু ভাড়াঘৰৰ কোঠাৰ পৰাই 5টা বিষয়ত লেটাৰ মাৰ্কসহ উত্তীৰ্ণ হ'ল পিতৃহাৰা সংস্কৃতি ঘোষ। সদ্যঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত সুনাম কঢ়িয়ালে বাইহেটা চাৰিআলিৰ হাহান গাঁৱৰ অতি দৰিদ্ৰ পৰিয়ালৰ ছাত্ৰ মৃদুল ডেকাই। 92% নম্বৰেৰে ডিষ্টিংচন লাভ কৰি অঞ্চল তথা বিদ্যালয়খনলৈ সুনাম কঢ়িয়াই আনিছে মৃদুলে। মিডিয়া 18ৰ পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে সময় হ'ল এটি চমু বাণিজ্যিক বিৰতিৰ।